বন বিভাগত পুনৰ সক্ৰিয় সিন্ডিকেট রাজ কার আশীর্বাদত চলি আছে নগাঁওত চোরাং কাঠৰ কলা বেহা মন্ত্রী পরিমল শুক্লবৈদ্যর বন বিভাগত কোনে চলাইছে দালাল রাজ দুর্নীতির অভিযোগত কেইবাজনো বন বিষয়া রঙাঘরের আলহী হওয়ার পিছতো শিক্ষা লওয়া নাই অসমৰ বন বিভাগৰ উচ্চপদস্থ বিষয়াই একাংশ দুর্নীতিগ্রস্ত বন বিষয়ার প্রত্যক্ষ পৃষ্ঠপোষকতাত সম্প্রতি নগাঁও চহৰত চলিছে চোরাং কাঠৰ বৃহৎ কলা বজাৰ নগাঁও চহৰৰ তেলিয়াপতিত বর্তমান চলি আছে মূল্যবান চোরাং কাঠৰ মুকলি বেহা ভুয়া টিপি চালানেৰে নিত মেঘালয় উত্তর কাছাৰ আৰু কাৰ্বি আংলঙৰ বনাঞ্চলৰ পৰা নগাঁওলৈ আহে চোরাং কাঠ আমাৰ হাতত পৰা তথ্য অনুসৰি মেঘালয়ৰ পৰা অহা প্ৰতিখন পাইন কাঠৰ ট্ৰাকৰ পৰা নগাঁও বন বিভাগে লাভ কৰে 15,000 টকা উত্তর কাছাৰৰ পৰা অহা প্ৰতিখন ট্ৰাকৰ পৰা নগাঁওৰ বন বিভাগে লাভ কৰে 8ৰ পৰা 10,000 টকা কার্বি আংলঙৰ পৰা অহা প্ৰতিখন ট্ৰাকৰ বাবদ বন বিভাগে লাভ কৰে 5ৰ পৰা 7,000 টকা দুর্নীতিগ্রস্ত বন বিষয়ে ভরি পৰিছে নগাঁৱৰ বন বিভাগ মন্ত্রী পরিমল শুক্লবৈদ্যর অজ্ঞাতে নগাঁৱত বর্তমান চলি আছে চোরাং কাঠৰ অবাধ বেহা আর মেঘালয় এন সি হিলছৰ পৰা অহা ভুয়া টিপিচালনৰ কাঠেৰে ভরি পৰিছে বর্তমান নগাঁৱৰ বজাৰ আনহাতে মন কৰক এই সমূহ কাঠৰ দোকানলৈ বন বিভাগৰ কোনো অনুজ্ঞাপত্ৰ নোহোৱাকৈ আৰু নিৰ্দেশাৱলী নমনাকৈ এই দোকানসমূহত চলি আছে চোরাং কাঠৰ ৰমৰমীয়া বেহা কেৱল এয়াই নহয় চাওক কিদৰে ফুট গধূলিতে নগাঁও চহৰৰ মাজেৰে পাৰ হয় নম্বৰ প্লেটবিহীন চোরাং কাঠ ভৰ্তি ট্ৰাক হাপলং তিনালীৰ পৰা আহে মেঘালয়ৰ পৰা আহে কাঠ যে আহে টিপিচালান আছে আছে টিপিচালানটো ইয়াত নাই আমাৰ খাতাত দিয়ে এণ্ট্ৰি কৰা হয় তাতে দি দিওঁ আমি চালানটো এইদৰে নগাঁৱত বৰ্তমান চলিছে চোরাং কাঠৰ এখন বৃহৎ বজাৰ এই সমগ্র কুকাৰ্যৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বিপৰীতে সংবাদ মাধ্যমৰ পৰা নিৰাপদ দূৰত্বত অৱস্থান কৰিছে নগাঁৱৰ বন সংমণ্ডল বিষয়া সুভাশিষ দাসে বিষয়াজনৰ এনে ভূমিকাও সন্দেহৰ আৱৰ্তত প্ৰশ্ন হ'ল বন বিভাগৰ দায়িত্বত থকা মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ সাহস হ'বনে দুৰ্নীতি লুণ্ঠন ৰাজেৰে অসমৰ প্ৰাকৃতিক সম্পদ ধ্বংসযজ্ঞত উদগনি যোগোৱা দুৰ্নীতিগ্ৰস্ত বন বিষয়াক নাকি লগাবলৈ নগাঁৱৰ এইসকল বিষয়াৰ বাবেই প্ৰতিদিনে অসম চৰকাৰে হেৰুৱাইছে কোটি কোটি টকাৰ ৰাজহ কিন্তু এইসকল বিষয়ার বিরুদ্ধে কি ব্যবস্থা লব মন্ত্রী শুক্লবৈদ্যয় ক্যামেরা পার্সন হেমন্তর সৈতে নগাঁওর নীলোৎপল বরা নিউজ 18 নর্থ ইস্ট